ওকে হা ফ্রেন্ডস, ওয়েলকাম টু মাই চেনেল টিকে আসামিজ। সো বন্ধুসকল, আজির ভিডিওটো হৈছে যে বিভিন্ন তাৰমানে বহুতে কমেন্ট কৰি আছে আৰু ইনষ্টাগ্ৰামতো সুধি আছে, কমেণ্টততো দেখিয়ে থাকোঁ কাৰণ বহুত কমেণ্ট হয়, ৰিপ্লাই দিয়াত প্ৰব্লেম হৈ যায়। সেইকাৰণে বাৰু মই ভিডিঅ'ৰ দ্বাৰা কৈ আছোঁ, আজি কপা ট্ৰেডৰ প্ৰিভিয়াছ পেপাৰ মানে কেনেকুৱা টাইপৰ কুৱেশ্যন আহে আপোনালোকে দেখুৱাই দিম। লগতে আপোনালোকক মই প্ৰেক্টিকেল থিয়ৰি মানে দুইখন পেপাৰৰ কুৱেশ্যনবোৰ দেখুৱাই দিম। থিয়ৰিৰ পেপাৰখন কেনেকুৱা হ'ব, প্ৰেক্টিকেলৰ পেপাৰখন কেনেকুৱা হ'ব, গতিকে ভিডিঅ'টো সেইবিলাকে চাই ৰাখিবা। আৰু যদি কোনোবা নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, সেই ইউটিউব ছাবস্ক্ৰাইব বাটনটোত যেনেকৈ নহয় ক্লিক কৰি দিলেই হ'ল আৰু আৰু অল কৰি থৈ দিবা, তেতিয়া আপডেটবোৰ বাঢ়ি থাকিবা। প্ৰথম প্ৰথম আপোনালোকক মই যিখন থিয়ৰিৰ পেপাৰ আছে সেইখন দেখুৱাম, তাৰে পিছত প্ৰেক্টিকেলৰ পেপাৰখন দেখুৱাম, কাৰণ দুয়োখন পেপাৰে বহুত ইম্পৰ্টেণ্ট হয় আৰু সেইগুলোকে চাই ৰাখিবা, স্কিপ নকৰিবা। বাৰু এতিয়া আৰম্ভ কৰক। অ'কে বন্ধুসকল, ইয়াত চাব SCVT কম্পিউটাৰ অপাৰেটাৰ এণ্ড প্ৰগ্ৰেমিং এছিষ্টেণ্ট কপা 1 ইয়াৰ কোৰ্চ নন ইঞ্জিনিয়াৰিং। আৰু SCVT বা NCVT বুলি কথা নাই, একেই যিহেতু। চাওক এতিয়া কুৱেশ্যনখিনি আপোনালোকক দেখুৱাম, তাৰে পিছত আপোনালোকক ধুনীয়াকৈ গোটেইখিনি দেখুৱাম। চাওক প্ৰথমতে কি কৈছে, যে 3 ঘণ্টা সময় থাকে, ইয়াত আপোনালোকে দেখিছে 3 আৱাৰ্ছ আছিল। আৰু লগতে ইয়াত চাব 100 নম্বৰ আছিল, 100 নম্বৰীয়া পেপাৰ, এইখন 100 নম্বৰীয়া পেপাৰ। ইয়াত চাব প্ৰথম যিটো কুৱেশ্যন তাত দিছে যে এটেম্প 5 কুৱেশ্যন ইন অল নাম্বাৰ, যিটো 1 নম্বৰ কুৱেশ্যনটো কম্পালচৰি বুলি দিছে, অল কুৱেশ্যন কেৰি ইকুৱেল মাৰ্ক, গোটেইকেইটাত সমান সমান মাৰ্কছ থাকে। মানে প্ৰথম যিটো 1 নম্বৰত দিয়া আছে ফিল ইন দ্য ব্লেংকছ, ইয়াত আপোনালোকৰ প্ৰথমটো এটেম্প কৰিব লাগিব, কাৰণ ইয়াত দি দিছে মানে টোটেল ইয়াত 7টা কুৱেশ্যন আছে, তাৰে যিকোনো 5টা আপোনালোকক কৰিব কৈছে। আৰু প্ৰতিটো কুৱেশ্যনত 20 নম্বৰ কৈ আছে, প্ৰথম 20টাক যি ফিল ইন দ্য ব্লেংকছ দিয়া আছে খালী ঠাই পূৰণ কৰা, তাত 20 নম্বৰ আছে। আৰু তাৰে পিছতে আপোনালোকৰ 2 নম্বৰ কুৱেশ্যনটো দিছে এক্সপ্লেইন ডিফাৰেণ্ট জেনেৰেশ্যনছ অফ কম্পিউটাৰ, চ' যিসকলে কপা ট্ৰেড লৈছে তেওঁলোকে গমেই পাবা এইবোৰ কেনেকৈ এনচাৰ কৰিব লাগে। মই আপোনালোকক জাষ্ট পেপাৰখন দেখুৱাই আছোঁ। আৰু লাষ্ট কুৱেশ্যনটো দিছে ডিফাইনিং নেটৱৰ্কিং এণ্ড ইটছ টপ'লজিক্স, ইয়াত তাৰমানে 2টা দিছে 7 নম্বৰৰ, A আৰু B। যদি আপোনালোকে কেৱল প্ৰথম 5টাই কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰে, যিকেইটা সহজ হয়, যিকোনো 7টাৰ ভিতৰত 5টা কৰিলে হ'ল, ইয়াত দেখিছে আপোনালোকে। আৰু যদি আপোনালোকক এই পেপাৰখন লাগে, ইয়াৰ পৰাও আপোনালোকে গমেই পাইছে মই দেখুৱাইছোঁৱে, তথাপিও লাগে যদি মোৰ ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে, ইনষ্টাগ্ৰামত ফ'ল' কৰিবা, মোৰ DI আছে ইনষ্টাগ্ৰাম, TRIIDIP বুলি আছে, তাত চাৰ্চ কৰিলে পাই যাবা, পেপাৰখন আপোনালোকক দি দিম মই। গতিকে বহুতে ৰিকুৱেষ্ট কৰি আছিল যে কপা ট্ৰেডৰ পেপাৰৰ ওপৰত ভিডিঅ' বনাব লাগে, সেইকাৰণে বনাই দিলোঁ। এতিয়া এইখন চাব, আগৰখনটো মই দেখুৱালোঁ যে থিয়ৰিৰ, এইখন প্ৰেক্টিকেলৰ হয়, প্ৰেক্টিকেলি আপোনালোকে কৰিব লাগিব। ইয়াতো 100 নম্বৰ আছে, 100 মাৰ্কছ, আৰু 3 ঘণ্টা সময় ইয়াতো। আৰু ইয়াত আপোনালোকৰ টোটেল কুৱেশ্যন দিছে 5টা কুৱেশ্যন দিছে, যিকোনো 4টা এটেম্প কৰিব কৈছে, 25 নম্বৰ কৈ আছে এটা কুৱেশ্যনত, যিহেতু 100 নম্বৰ আছে গতিকে 5টা কুৱেশ্যনৰ 4টাহে এটেম্প কৰিব কৈছে আপোনালোকক, গতিকে এটাত 25 নম্বৰকৈ থাকিব, কাৰণ 25 4 গুণ 100। এইবোৰ কিন্তু আপোনালোকৰ প্ৰেক্টিকেল, এইখন প্ৰেক্টিকেলৰ কিতাপ মানে প্ৰেক্টিকেলৰ পেপাৰ, যিহেতু প্ৰেক্টিকেলৰ এইকেইটা কুৱেশ্যন স্ক্ৰীনশ্বট লৈ ল'ব পাৰে, এইকেইটা আছে প্ৰেক্টিকেলৰ। চ' আপোনালোকৰ অলপ হ'লেও আইডিয়া আহিব মানে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে, সেইকাৰণে মই দেখুৱালোঁ। বাৰু বন্ধুসকল, আপোনালোক দেখুৱালোৱে যে পেপাৰখন কেনেকুৱা টাইপৰ আহিছে, আৰু যদি কাৰোবাক লাগে ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিবা, মই কৈছোঁৱে কেনেকুৱাকৈ, তলত দিয়াই আছে ইনষ্টাগ্ৰাম আইডি, তাত কণ্টেক্ট কৰিবা, মই দি দিম। আৰু লগতে ইয়াৰ নেক্সট ভিডিঅ' মই ড্ৰয়িং পেপাৰৰ ওপৰত কৰিম বুলি ভাবিছিলোঁ, ড্ৰয়িং, কাৰণ ড্ৰয়িংখন বহুত টান, মানে ITR আটাইতকৈ কঠিন, মানে কঠিন পেপাৰখনে হৈছে ড্ৰয়িং, ইঞ্জিনিয়াৰিং ড্ৰয়িং, কাৰণ সেই ড্ৰয়িঙৰ পেপাৰখন ইলেক্ট্ৰিচিয়ান ট্ৰেডৰে হওক বা বেলেগ ট্ৰেডৰে হওক কেনেকুৱা টাইপৰ আহে মই বনাই দিম। সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো দবাই থাকিবা, তেতিয়া আপডেটবোৰ পাই থাকিবা আৰু শ্বেয়াৰ কৰি দিবা। বাৰু আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ, বাই বাই, জয় হিন্দ।